নমস্কাৰ আজি মই ভিডিঅ' বনাইছোঁ খুব ইম্পৰ্টেণ্ট কথা এটিলৈ আৰু কথাটো এনেকুৱা যে গ্ৰেট ফ'ৰৰ ইণ্টাৰভিউ পাঁচ জানুৱাৰীৰ পৰা আৰম্ভ হৈ আছে আৰু এই ইণ্টাৰভিউ ফেব্ৰুৱাৰী মাহলৈকে চলিব এতিয়া কথা হৈছে একজাম চেণ্টাৰ অ'লি গুৱাহাটী গুৱাহাটীৰ বাহিৰে কিন্তু এক্সাম চেণ্টাৰ আন কোনো জিলাত নাই এতিয়া এনেকুৱা বহুত কেণ্ডিডেট আপোনালোকে দেখা পাব যিহঁতে ৰিটাৰ্ণ কোৱালিফাই কৰিছে তেখেতসকলৰ আৰ্থিক অৱস্থা খুবেই বেয়া হয়তো আপোনাৰ ওচৰত সেই ইমেজটো নাই যদি আপুনি দেখা নাপায় বা এই কথাখিনি যদি আপুনি উপলব্ধি কৰিব নোৱাৰে বা যদি আপুনি নাজানে তেতিয়াহ'লে আপুনি মই ক'লো নহয় আপুনি ইমেজে আপোনাৰ ক্লিয়াৰ নহ'ব যে কিমান আৰ্থিক অৱস্থা বেয়া হ'ব পাৰে কিছুমান কেণ্ডিডেটৰ কথাহে মই কৈছোঁ সকলো কেণ্ডিডেটৰ অৱস্থা একে নহ'ব ডেফিনেটলি মিডিল ক্লাছো থাকিব হাই ক্লাছো থাকিব কিন্তু আপুনি যদি প্ৰত্যক্ষ কৰে প্ৰতিখন জিলাতে প্ৰত্যক্ষ কৰে এনেকুৱা কেণ্ডিডেট আপোনালোকে পাবই পাব যাৰ অৱস্থা খুবেই দুৰ্বল এতিয়া কথা হৈছে কেণ্ডিডেট এজন চে লখিমপুৰৰ হয় তেওঁক কোৱালিফাই কৰিছে ৰিটাৰ্ণ টেষ্টৰ এতিয়া ইণ্টাৰভিউ দিবলৈ লখিমপুৰৰ পৰা গুৱাহাটীলৈকে আহিব লাগিব এতিয়া লখিমপুৰৰ পৰা গুৱাহাটীলৈকে যদি কেণ্ডিডেটজন আহে তাৰ কিন্তু অহা যোৱা ভাড়া এটা আছে ট্ৰাঞ্চপৰ্টেশ্যন খৰচ একমডেশ্যন খৰচ ডেফিনেটলি আছে এদিন আগতে তেওঁ ওলাব লাগিব ডেট মিনছ দুদিনৰ কিন্তু কষ্টিং আছে আপুনি নিজেও হয়তো লাইফত তেনেকুৱা পাইছে যে আপোনাৰ যেতিয়া আৰ্থিক অৱস্থা বেয়া থাকে তেতিয়া আপোনাৰ হাতত পইচা নাথাকে আৰু তেতিয়া হয়টো আপুনি মনে বিচৰা কামটো কৰাটো সম্ভৱ হৈ নুঠে তো তেনে ক্ষেত্ৰত এয়া কিন্তু বহুত এটা প্ৰব্লেম ক্ৰিয়েট হ'ব সেইসকলৰ বাবে কাৰণ ভাড়া দি আহি এক্সাম দিয়া তাৰ ওপৰত কথা আহিছে কি ইণ্টাৰভিউ ইণ্টাৰভিউত যিহেতু আমাৰ ড্ৰেছৰ কথাটো অকণমান মেটাৰ কৰিব কাৰণ আপোনাৰ যিহেতু ঠাণ্ডাৰ দিন চুৱেটাৰ এখন ডেফিনেটলি পিন্ধিব লাগিব আপুনি এই জেকেটটো পিন্ধি কিন্তু এক্সাম দিব যাব নোৱাৰে কাৰণ এইটো ইণ্টাৰভিউ হয় ৰিটাৰ্ণ টেষ্ট নহয় ৰিটাৰ্ণ টেষ্টত আপুনি যেনেকৈ তেনেকৈ সোমাই যাব কাৰণ ইণ্টাৰভিউত যেতিয়া বহিব তেতিয়া এক্সামিনাৰে আপোনাৰ আৰ্থিক অৱস্থাৰ বিষয়ে গম নাপায় আৰু আপুনি নকয়ো নকয়েওতো ইয়াতে যিহেতু নুসুধিব তো তেনে ক্ষেত্ৰত আপোনাক কোৱাটো উচিত নহ'ব তো সেই ক্ষেত্ৰত আপোনাৰ পাৰ্চনেলিটিটো কিন্তু বহুতখিনি মেটাৰ কৰিব যে আপুনি কি ড্ৰেছ পিন্ধিছে কেনেকৈ গ'ল আপুনি যেনে তেনে আপুনি এনেকৈ জেকেট পিন্ধি গুচি গ'ল নহ'ব তেনেক্ষেত্ৰত আপুনি ডেফিনেটলি শ্বাৰ্ট পিন্ধিব লাগিব ফৰ্মাল চাৰ্ট ফৰ্মাল পেণ্ট আৰু চুৱেটাৰ পিন্ধিব হয় হাফ চুৱেটাৰ নহ'লে ফুল চুৱেটাৰ ত' বহু এনেকুৱা আৰ্থিক অৱস্থা বেয়া থকা কেণ্ডিডেটসকলৰ হয়তো চুৱেটাৰ নাই বা ভাল চাৰ্ট নাই ভাল পেণ্ট নাই বাকী মই ক'লোঁ কিছুমানৰ হয়তো পেণ্ট চাৰ্ট এইখিনি আছে বাৰু বা কিনি ল'ব পাৰিব কিন্তু একমডেশ্যন কৰাৰ খৰচটো তেখেতসকলৰ হাতত নাই কাৰণ লখিমপুৰৰ পৰা গুৱাহাটী অহা কেণ্ডিডেটজনৰ কিন্তু মিনিমাম এটা দুই হাজাৰ টকাৰ কিন্তু প্ৰয়োজন হ'ব অহা যোৱাৰ বাবে কাৰণ তেওঁ থাকিব লাগিব হোটেলত হোটেলত পাঁচশ টকা খোৱা লোৱাত যাব পাঁচশ টকা আৰু অহা যোৱাত কিন্তু গাড়ী ভাড়া লখিমপুৰৰ পৰামৰ্শ পৰিবলৈ কিমান ছশ সাতশ টকা হ'ব যোৱা অহা চৈধ্যশ টকা দুই হাজাৰ টকাটো নহ'ব তো তেনে ক্ষেত্ৰত কিন্তু বহুত কেণ্ডিডেট হয়তো বাদ পৰি যাব পাৰে হয়তো এক্সামত নাহিবও পাৰে হয়তো তেখেতসকলে ৰিটাৰ্ণত ভাল কোৱালিফাই কৰিছিলে ইণ্টাৰভিউৰ কাৰণে হয়তো তেখেতসকলে থমকি ল'ব থমকি ল'ব লগা হ'ব পাৰে ত' তেনে ক্ষেত্ৰত মই আপোনালোকক সকলোকে এটা ৰিকুৱেষ্ট কৰিম অনুৰোধ কৰিম যদি আপোনালোকৰ ওচৰে পাঁজৰে এনেকুৱা কেণ্ডিডেট আছে যিহঁতে ৰিটাৰ্ণ কোৱালিফাই কৰিছে আৰ্থিক অৱস্থা খুব বেয়া ইণ্টাৰভিউ দিবলৈ সামৰ্থ নাই তেখেতসকলক কাইণ্ডলি আপোনালোকে হেল্প কৰিব পাৰিলে এযোৰ কাপোৰ গিফ্ট দিব যদি কাপোৰ দিব নোৱাৰে আপুনি দুশ টকা এটা যদি পাৰে দিবলৈ চেষ্টা কৰিব পাঁচজন এনেকুৱা দুশ দুশ দিলেও সেই কেণ্ডিডেটজনে কিন্তু হাজাৰ টকা এটা পাব ত' মই সকলোকে ৰিকুৱেষ্ট কৰিম আপোনাৰ বেছি দূৰ যোৱাৰ দৰকাৰ নাই আপোনাৰ ওচৰে পাজৰে জাষ্ট চকু মেলি এবাৰ চাওক বা ইনফৰ্মেশ্যন লওক যে তেনেকৈ কেণ্ডিডেট পাবই যিহেতু কোৱালিফাই কৰিছে বা আৰ্থিক অৱস্থা বেয়া কাইণ্ডলি তেখেতসকলে নকয় আপোনাক মুখেৰে কাৰণ চবৰে এটা আত্মসন্মান থাকে বা লাজৰ হেৰি ক'ব নোৱাৰিবও পাৰে ত' সেইখিনি আপোনাক বুজিব লাগিব আপোনাক আহি নকয় যে মোক হেল্প কৰক বুলি ঠিক আছে কাইণ্ডলি আপুনি সেইসকল কেণ্ডিডেটক হেল্প কৰাৰ চেষ্টা কৰক মই নিজেও ট্ৰাই কৰি আছোঁ মোৰ সামৰ্থ্য অনুযায়ী মই ডেফিনেটলি আপোনালোকৰ সামৰ্থ অনুযায়ী কৈছোঁ যিখিনি সামৰ্থ্য আছে দুযোৰ কাপোৰ পাৰিলে দুযোৰ কৰক এযোৰ পাৰিলে এযোৰ কৰক এটা চাৰ্ট পাৰিলে এটা চাৰ্ট কৰক পইচা যিখিনি দিব পাৰে সেইখিনি দিয়ক ঠিক আছে কাইণ্ডলি এইখিনি কৰক আৰু ভিডিঅ'টো সকলোৰে মাজত শ্বেয়াৰ কৰক যাতে সকলোৱে এই কামখিনি কৰে আৰু ভগৱানৰ ওচৰত ওপৰৱালাৰ ওচৰত আপুনি নিশ্চয় ভাল থাকিব আপোনাকো নিশ্চয় কোনোবা নে কোনোবা এদিন বেলেগ এজনে কিবা ন কিবা কামত ডেফিনেটলি হেল্প কৰিব তো এইখিনি কৰক তেখেতসকলে চাকৰি পালে আপোনাক নিশ্চয় আশীৰ্বাদ দিব তো ঠিক আছে আৰু মই লগতে মোৰ ইনষ্টাগ্ৰামৰ আইডিটো মই দি দিম ডেছক্ৰিপশ্যন বক্সত যদি স্পেচিয়েলি তেনেকুৱা কিবা মোৰ পৰা হেল্প বিচাৰে আপোনালোকে তেনেকুৱা কেণ্ডিডেট ঠিক আছে লাজ নকৰি যদি জনাব বিচাৰে জনাব পাৰে যিকোনো ধৰণৰ হেল্প যদি বিচাৰে আপোনালোকে ইণ্টাৰভিউ ৰিলেটেড কিবা প্ৰশ্নৰ সমাধান যদি আপোনালোকে বিচাৰে যদি মই এইটো আনচাৰ মই পোৱা নাই ছাৰ ঠিক আছে সেয়াও মই দিবলৈ চেষ্টা কৰিম ইনষ্টাগ্ৰামত মেছেজ কৰিব আপোনালোকে ড্ৰেছ কেনেকুৱা পিন্ধিলে যদি আপোনালোকে ড্ৰেছটো মোক দেখাব বিচাৰে যে ড্ৰেছযোৰ এবাৰ চাই দিয়ক ঠিকে আছেনে নাই তেনেকুৱাও মই হেল্প কৰিবলৈ চেষ্টা কৰিম আৰু বাকী সকলোকে এইটো ৰিকুৱেষ্ট থাকিল যে যিখিনি পাৰে এটা সৰু হেল্প হ'ল কৰক ইয়াতে চাকৰি কিন্তু পাব আৰু আপোনাৰ আশীৰ্বাদ হ'বই আপুনিও ভাল হ'ব জীৱনত ত' ভিডিঅ'টো এইখিনিয়ে আছিলে সকলোৰে মাজত শ্বেয়াৰ কৰি দিব ধন্যবাদ